আবেলির রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেস্ট অব ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডফ্রিজ এক্সপার্ট অরিজিনাল। আমি যদি রেখাক আমার ভাড়াঘর থাকিবলৈ নিদিলোহেতেন সেইটো জানো ভাল কথা হলহেতেন। তাকেইতো, ময়োতো সেইকাৰণে ধৰ্ম সংকটত পৰিছোঁ। কিন্তু এতিয়া যদি তাইৰ কিবা অনিষ্ট হয় আমিওতো চাই থাকিব নোৱাৰোঁ দিয়াচোন। যিয়ে নহওক মই তেওঁক অকলে এৰিব নোৱাৰোঁ। মই যাওঁ। মই যাওঁ বল, দেৰি কৰাটো ভাল নহ'ব। আচলতে এই সকলোবোৰ বিপদৰ কাৰণ ময়েই। মই নোহোৱা হ'লে হয়তো তুমি এই যন্ত্রণা পাব লগা নহলহেতেন। আপুনি তেনেকৈ নকব মা, আপুনি মোক আসল জীবনৰ লগত চিনাকি কৰাই দিলে, মোক এটা নতুন জীবন দিলে। মই আপোনাক বোজা বুলি কেতিয়াও নাভাবো। মই যে ঘৰখনত একেবাৰে অকলশৰীয়া হৈ পৰিলো, মই তোমাৰ খবৰ লৈ থাকিম। মোৰ আৰু তোমাক কবলৈ একো নাই, মাত্ৰ নিজৰ কেয়াৰ ল'বা। সেই রেখাডালের কাষত আন এডাল রেখা দীঘলকে টানি দিলে। আকবরের রেখাডাল না চুলে না কাটিলে, রেখাডাল নিজে নিজে ছুটি হয়ে গেল। আপনার সাধুটো ভাল লাগিল, খুবই ভাল লাগিল। সত্যব্রত বৰুৱা নামৰ এডাল সরল রেখা ছুটি কৰিবলৈ গৈ আপুনি রেখার জীবনক লৈ এডাল দীঘল রেখা টানিলে। এতিয়া সাধুটোৰ পাছৰ অংশখিনিও শুনক। আপোনাৰ ৰাজসভাৰ মজিয়া টকা সেই ৰেখা দুডাল আপুনি হাজাৰ চেষ্টা কৰিও মচিব নোৱাৰে। ভৰিৰে মোহাৰোঁতে মোহাৰোঁতে আপোনাৰ ভৰিৰ গোৰোহাৰ পিহ উঠি যাব, কিন্তু মচ নাখাব। আৰু সেই ৰেখা দুডাল একলগ হৈ এডাল দীঘল ৰছী সৃষ্টি কৰিব, আৰু সেই ৰছীডাল ফাঁচিৰ ফান্দ হৈ আপোনাৰ দুচকুৰ সন্মুখত নাচিবলৈ আৰম্ভ কৰিব। ফ্যান্টাস্টিক ফ্যান্টাস্টিক, কি অদ্ভুত কল্পনা! কিন্তু আরো এডাল রেখা মোর ভিতরত আছে, সত্যব্রত বৰুৱাৰ সুযোগ্য পত্নী অনামিকা বৰুৱা, যার নাম মই মোর মাক ইয়ার পৰা উদ্ধার করবলে আহিছো। ভুল করিলা, মোর দরবারত তোমার রসির জাদু দেখাবলে আহি তুমি ভুল করিলা। সেই ৰছীডালেই কেতিয়া সাপ হৈ তহঁতৰ ব্ৰহ্মতালৈ খুটিব তহঁতে গমেই নাপাবি। চুপ থাক ৰাজ, যা গেটখন বন্ধ কৰি দে। তই আজি কেনেকৈ ইয়াৰ পৰা ওলাই যাব পাৰ মই সেইটো চাম। মুঠতে তোমালোক সোনকালে আহি পাব লাগে, বাকী সকলো ব্যৱস্থা মই কৰিম। এইটো তোমালোকৰ কাৰণেও এটা ব্ৰেকিং নিউজ হ'ব। মা আহক। নিজে পতা জালত তই নিজে পড়লি রেখা। মই ইতিমধ্যে পুলিশত কেস দিছো। সকলোবোৰৰ মূলতে যে দেবানন্দ কাকতি আৰু ৰাজ কাকতি, তাৰ এটা ষ্টেটমেণ্টো দিছো। এতিয়া যদি তহঁতে মোৰ গাত হাত দিয়, তহঁতে নিজেই ফচি মৰিবি। পুলিচ থানা, তই এতিয়াও বুজি পোৱা নাই? চুপ লম্পট, তই সকলো সীমা চেৰাই গৈছ। চুপ পাপা,
কি কৰিবলৈ ওলাইছা? কলে যাও তই। এই দেমু। পাগলামি নকৰিবি। বাবা। আ। থামনে এবোৰ সব তোমাৰ। আরে আ। মই কেতিয়া ভাবা নাছিল বাবা তুমি এবোৰ কৰিবা। এই দে। আ। এই দেমু। কি কৰিছ? তহতে ৰেখাৰ লগত কি কৰিব খুজিছ? ৰেখা? চুপ। কোনো ৰেখা ছেখা ইয়ালৈ অহা নাই। তেনেহলে মোক কেনেকৈ জোৰকৈ ভিতৰলৈ আনিছ কিয়? মই নিজ চকুৰে দেখিছো কি সেইজনী ৰেখা বা সঁচা মোক বাহিৰলৈ যাবলৈ দে। বহুত কথা কলি তই, বহুত শুনিলো, এতিয়া একদম মনে মনে তই মোক দম দিছ? মোক এই ৰশ্মিক দিছো? অকল তম দিয়াই নহয়, দরকার পড়লে মই তো ক্রুমত লক কই থম। মই কোনো বা ফালতু সওয়ালি নহয় আর মই কোনো অশিক্ষিত ভয়াতু সওয়ালি নহয় যে তুই মোক করবাত বন্দি করিব পারিবি। বুঝছ নহয়? কথা বন্ধ, একদম মনে মনে থাক। না থাকু কিয় মনে মনে থাকি? কি হইছে এইবোর? এই বুড়ি চুপ চুপ থাক। রাজ, ইমান অভদ্রমি করিবলে লাজ পোৱানে? মা রেখা আহিছে, পাপা আর দাদাই তেওঁ খুমাবলৈ দিয়া নাই, কাজিয়া করেছে। গিলখন বন্ধ কৰি দে। তোর তেল ফাটিছে হা? তোর জীবন রেখা মই কেতিয়াবাই মুছি পেলাব পাৰিলোহেঁতেন। বিচাৰিছিল কিন্তু নোৱাৰিলি। আজি এই রেখায় রিভলভারের গুলি লৈ ভয় খায়, চুপ হৈ নাথাকে। রিভলভার মোৰ হাততো আছে। বহুত সহ্য কৰিলো আৰু ইমান দিনে হয়তো আজিৰ এই দিনটোৰ বাবে সহ্য কৰি আছিলো। বহুত আগতে প্ৰতিশোধ লওঁ বুলি ভাবিছিলো, কিন্তু মই জানিছিলো মোৰ সঠিক সময় হোৱা নাই। বহুত জুইৰ ওপৰেদি এই ৰেখা খোজকাঢ়ি আহিছে। তহঁতে আৰু আজি এই ৰেখাক ভয় খুৱাব নোৱাৰ। বেশি চালাকি করবলে চেষ্টা নকরবি, সেটু নকলি নহয়। সেটোরে হয়তো তহতে ফেরনিয়াক রখা জেন্সে তহতর কারণে বহুতক গলিয়াইছে। এটাইতো মোর হাতত, মোক ভিতরলে যাবলে দে। মোক এনেকে মারি তহত সারি যাব নোৱাৰ। আৰু যি যত কৰে সকলো প্ৰেছৰ আগত কৰিব পাৰিব। ইতিমধ্যে সিহঁত আহি পাইছে আৰু মই এই মুহূৰ্তৰ ফটো আপলোড কৰিছো। ঐ তহঁত কোন হয় বে? ঐ আপোনালোকৰ পুৰুষত্বৰ জবাব নাই। বাপু ভালকৈ ফটো উঠা। ৰবা, এই চৈতানটোৰ আৰু জীয়াই থকাৰ অধিকাৰ নাই। ইয়াক মই এতিয়া শেষ কৰি পেলাম। ৰেখা, ৰেখা প্লিজ কণ্ট্ৰল ইয়ৰছেল্ফ। ৰেখা প্লিজ আইন হাতত তুলি নল'বা। মোক ভিতৰলৈ যাবলৈ দে। এই
তেল হা বহুত তেল পাপা এই হেতাই খতম কৰি দিম নেকি ৰহ এতিয়াই নালাগে তাইক মাৰি কিন্তু তৰপাই তৰপাই ঐ গেটখন বন্ধ আছে কি কৰা যায় এতিয়া ৰহ সেইখন গেট চাই ঐ সেইখনো বন্ধ তই এটা কাম কৰ গেটখন পাৰ হ তাক ধৰ বল বল মোক এনেকে মারি তহত খাই যাব নোৱাৰ আৰু জি চট করে সকলো প্রেসৰ আগত কৰিব পাৰিব ইতিমধ্যে সিহঁত আহি পাইছে আৰু মই এই মুহূৰ্তৰ ফটো আপলোড কৰিছো এই তহত কোন হবে এই আপোনালোকৰ পুৰুষত্বৰ জবাব নাই বাপু ভালকৈ ফটো উঠা ৰবা এই চৈতানটোৰ আৰু জীয়াই থকাৰ অধিকাৰ নাই ইয়াক মই এতিয়া শেষ কৰি পেলাম ৰেখা ৰেখা প্লিজ কণ্ট্ৰল ইয়ৰ চেল্ফ ৰেখা প্লিজ আইন হাতত তুলি নল'বা ৰেখা প্লিজ নকৰিবা নকৰিবা প্লিজ ৰেখা এটা পুতলা বন্দুকৰ গুলিতে ৰিয়েকচন কি হয় দেখিছ নহয় মৃত্যুৰ শেষ দুৱাৰখনত খটখটাই থাকি কেনেকুৱা লাগে সেতিয়া বুজিছ তো ময়ো তেনেকুৱা এটা সময় পাৰ কৰি আহিছো ডকাইত তহঁতে মোৰ ঘৰত ডকাইতি কৰিবলৈ আহিছ ময়ো কেছ দিম মই তহঁতৰ প্ৰেছলৈ ভয় কৰা মানুহ নহয় ময়ো ক'ম কোনে কি কয় দেখা যাব এতিয়া আমি আণ্টিক ইয়াৰ পৰা লৈ যাব লাগে যোৱা ৰেখা ভালে ভালে সেই কামখিনি হৈ গ'লে সকলোৰে কাৰণে মংগল তুমি একো চিন্তা কৰিব নালাগে কাৰো একো হোৱা নাই এতিয়া মই ঘূৰি আহিলো মা এতিয়া আৰু মই ক'লৈ খুবতি নাযাওঁ মই তোমাক ইয়াৰ পৰা নিবলৈ আহিছো ইয়াত থকাটো আমাৰ বাবে একেবাৰে ভাল হোৱা নাই একেবাৰে নিৰাপদ নহয় তই কিয় গুচি গৈছিলি মই গুচি যোৱা নাছিলো মা সিহঁতে সিহঁতে আচলতে মানুহক দেখুৱাই আমাক সহায় কৰিলেও সিহঁতৰ উদ্দেশ্য বেলেগ সিহঁতে মোক ধ্বংস কৰিব খুজিছিল সিহঁতক বিশ্বাস নকৰিবা মা আমি আৰু ইয়াত এখন্তেকো ৰৈ থাকিব নোৱাৰোঁ সিহঁতে আমাক প্ৰাণে মাৰিবলৈ কুণ্ঠাবোধ নকৰে মা বলা এতিয়াই বলা যাওক আপুনি অন্তত মুক্ত মনেৰে থাকক এইখনতো বন্দীশাল ৰেখা তোমাক এনেকৈ দেখিবলৈ পাই সঁচাকৈয়ে মই বৰ ভাল পাইছোঁ লৈ যোৱা তেওঁক আৰু তুমি যিখন যুঁজত নামিছা সেইখনত সফল হোৱা শান্তি আপোনাক মই আগতেও বেয়া পোৱা নাছিলোঁ আৰু ভৱিষ্যতেও নাপাওঁ আহা মা মা কিন্তু ৰশ্মি আপুনি জানো আপোনাৰ বোৱাৰীক এখন বন্দীশালত বন্দী কৰি থৈ যাব পাৰিব কিন্তু
এইখন যে তোমার ঘর মা, মোর ঘর এটা সেইখনহে যেখন ঘরলে মই বিয়া হইছো। মই একো বুঝা নাই, বুঝিবলে বহুত সময় পাব। মই মাক লৈ ইয়াৰ পৰা একেবাৰে গুচি যাবলৈ ওলাইছিলো। কি আচৰিত, সময়ে মানুহক বহুত সলনি কৰি পেলায়। এইজনী মোৰ বৰ ভাল বোৱাৰী অ, বোৱাৰী নহয় ছোৱালী। যোৱা, তোমালোক সোনকালে ইয়াৰ পৰা যোৱা। মোৰ আৰু তোমালোকক এইদৰে চাই থাকিবলৈ বৰ কষ্ট হৈছে। যোৱা জান, মোৰ নিজকে কুৰুক্ষেত্ৰলৈ নিজৰ সন্তানক বিদায় দিয়া কান্ধাৰীৰ দৰে লাগিছে। নাজানো মই কি হেৰুৱাম কি পাম। কেৱল আশীৰ্বাদ দিম যাৰ সততা আছে, ধৰ্ম আছে, তেওঁৰ জয় নিশ্চয় হ'ব। এইখন ঘৰত তহঁতে ডকাইতি কৰিবলৈ আহিছ, আৰু এই ৰেখা, এই ৰেখাই সকলোকে মিছা কথা কৈছে। চুপ, ইমানৰ পিছতো তোৰ লাজ হোৱা নাই? তই তেওঁৰ সতীত্ব হৰণ কৰি বাহিৰৰ পতিতালত বিক্ৰী কৰিব খুজিছিলি তো? এই প্ৰকাশ, এই প্ৰকাশৰ সৈতে ৰেখাৰ অবৈধ সম্পৰ্ক আছিল। ৰেখা উভতি অহা খবৰটো এই প্ৰকাশৰ মিছেছ অৰ্থাৎ ৰেখাৰ ভনীয়েকে মোক দিছিল। সুধি ল'বি হয়নে নহয়? সেইখন সাম্ৰাজ্যৰ সম্ৰাজ্ঞীয়ে জানো ভিক্ষাৰীৰ সৈতে হাত মিলায়, আৰু মই কাৰো ওচৰত পুতৌ ভিক্ষা খুজিব বিচৰা নাই। সেই পৰ্বতৰ সমান অহংকাৰ মই ত্যাগ কৰিছো। এখেত এতিয়া অকল আপোনাৰে মা নহয়, আৰু এইখনো এতিয়া মোৰ ঘৰ নহয়। মামা, বাই মামা, প্লিজ তুমি মোক বেয়া নাপাবা। মই যদি এতিয়া পাপাৰ এগেইনষ্টতো থিয় হ'বলগীয়া হয়, মই যাতে আৰু পিছহুঁহুকি আহিবলগীয়া নহয় মোক আশীৰ্বাদ কৰিবা। যোৱা জান, মোৰ নিজকে কুৰুক্ষেত্ৰলৈ নিজৰ সন্তানক বিদায় দিয়া কান্ধাৰীৰ দৰে লাগিছে। নাজানো মই কি হেৰুৱাম কি পাম। কেৱল আশীৰ্বাদ দিম যাৰ সততা আছে, ধৰ্ম আছে, তেওঁৰ জয় নিশ্চয় হ'ব। আৰু মই এক কঠিন পৰিস্থিতিৰ মেৰ পাছত এনেদৰে আবদ্ধ হৈ আছোঁ যে ইয়াৰ পৰা লৰচৰ কৰা সাহস মোৰ নাই। মই তোমালোকৰ বাবে সদায় প্ৰাৰ্থনা কৰিম। যোৱা জান, মোক আৰু দুৰ্বল নকৰিবা। মোক এই এৰাব নোৱাৰা লতাৰ মেৰ পাছত আবদ্ধ হৈ থাকিবলৈ দিয়া, চটফটাই থাকিবলৈ দিয়া। মামা, সংশোধন কৰিবলৈ সাহস গোটাব পাৰিছা? বলক মা, আমাক পাৰিলে ক্ষমা কৰাব। আহা মা, আজিৰ পৰা এইখন ঘৰৰ লগত মোৰ সকলো সম্পৰ্ক মই ত্যাগ কৰিছো। ৰশ্মি, নামাতিবা তুমি আৰু মোক, আৰু এটা কথাও নকবা। তোৰ ভায়েৰে এক বিশ্বাসঘাতকতা কৰিছে, তহঁত চবকে মই এশ গৰু মাৰি
নিজের মুখত তেজর দাগ লৈ থকা বাঘর মুখত এনেকা গুজরণি ভাল নালাগে। স্যারে কয় স্যার হেনু ইয়াতে আছে আর যোনে মরবলে বাধ্য করালে কাকু সুদায় নেরে স্যার। এই ফালতু কথা ভাবি থাকিবি যা। একদম ঠিক কথা স্যার, মইতো তেওক ফসুয়া নাই কিন্তু মনটো অল্প ভয় ভয় লাগি থাকে স্যার। কিহর ভয় স্যার? আত্মহত্যা করা মানুষের উদীপ্ত আত্মায় হেনু প্রতিশোধ লোবর কারণে অনবরতে ঘুরি থাকে স্যার। আজিকালি মই কিবা শব্দ শুনিলেও ভয় খাও। আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট, মাখনেরে ভরা নিমখিয়া সোয়াদ। আগবহালে অমূল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল।